Hello YouTube, welcome to my channel. Video sticker to ধুনিয়াকৈ অতৰাই দিছো লেন্স টো অতি ধুনিয়াকৈ লাগি গল Gopro ক্যামেৰাটোত ধুনিয়াকৈ সেটিংস হৈ গল ঠিক একেটা প্ৰসেছতে ফ্ৰন্টৰ লেন্সখনো আমি প্ৰথম ওয়েট পেপাৰটো ইউজ কৰিম আৰু তাৰ পিছত আমি ড্ৰাই পেপাৰটো ইউজ কৰিম একেটা প্ৰসেছে সেম টু সেম প্ৰসেছ এনেকৈ ফ্ৰন্টৰ লেন্সখনো মই এখন লেন্সখনো মই এটা প্ৰসেছতে লগাম ইয়াৰ ভিতৰত আছে মই দেখাই আছো স্লিপ দিছে আমাজনৰ পৰা এখন স্লিপ এখন দিয়া গৈছে বুলি দেখাই আছো আপোনালোকক কি আছে ইয়াত স্কিনখন পৰিষ্কাৰ কৰি ল'বৰ কাৰণে দিছে চাইনাৰ হয় মেড ইন চাইনা লিখা আছে এই দুখন গ্লাছে আছে আৰু একেখন আছে আপোনাৰ ফাইবাৰ গ্লাছ Number 1 number 2 এতিয়া number 1 আৰু number 2 ইয়াত লিখা আছে number 1 to wet and number 2 dry লিখা আছে number 1 to প্ৰথম আৰু number 2 to দ্বিতীয়তে ইউজ কৰা যাব ডাষ্ট এবজৰ্ভাৰ দিছে দুটা ধূলিবালি মানে পৰি থাকিলে প্ৰথম চাফা কৰিবৰ কাৰণে দিছে এইটো তো ড্ৰাই পেপাৰ মই ইউজ কৰিছো একে পুৰা ধুনিয়াকৈ ক্লিন কৰি ল'ব লাগিব ক্যামেৰাটো লেন্সখন লগাৰ ওপৰত লেমিনেশনটো তলত থাকিব আৰু ষ্টিকাৰ যি দুটা দিছে ষ্টিকাৰ কেইটা এনেকৈ ওপৰত লগাব লাগিব পুৰা ধুনিয়াকৈ মিলাই লৈ এনেকৈ ওপৰত লগাই দিব লাগিব ওকে ধুনিয়াকৈ লগাই দিব লাগিব আৰু ইয়াৰ যিটো লেন্সখনৰ যিটো লেমিনেশনটো আছে লেমিনেশনটো তলত থাকিব আৰু এতিয়া কি কৰিব লাগিব এনেকৈ প্ৰথম ষ্টিকাৰ কেইটা ধুনিয়াকৈ সেটিংসটো প্ৰথম ধুনিয়াকৈ যাতে লৰচৰ নকৰে তেনেকৈ সেটিংসটো কৰি ল'ব লাগিব এনেকুৱা টাইপত হ'ব এতিয়া বস্তুটো লেন্সখনৰ যিটো লেমিনেশনৰ যিটো হেৰি এটো তলত থাকিব এটো ৰঙা যিটো এনেকৈ আছে যে ৰঙাটো এনেকৈ থাকিব এতিয়া ধুনিয়াকৈ এনেকৈ লৈ লাহে লেমিনেশনটো ধুনিয়াকৈ অতৰাব লাগিব এনেকৈ একদম সাৱধানে প্ৰথমে ওয়েট পেপাৰটো ইউজ কৰিছো ওয়েট পেপাৰটো এনেকৈ এখন ফ্ৰন্টৰ লেন্সখন এটা প্ৰসেছ ইউজ কৰিম সেটিংস কৰোঁতে এনেকৈ উল্টাই ল'ব লাগিব এনেকৈ উল্টাই ল'ব লাগিব উল্টাই লৈ ধুনিয়াকৈ প্ৰথম বহাই ল'ব লাগিব মেজাৰমেণ্ট কৰি ধুনিয়াকৈ
ধুনীয়া ক্লিন হৈ গৈছে ৱেট পেপাৰটো সাফ কৰি দিওঁতে তাৰপিছত ড্ৰাইটো ইউজ কৰিম ধুনীয়াকৈ সেটিংছত বহাই লৈছোঁ সেটিংছ কৰি লৈছোঁ তাৰপিছত ধুনীয়াকৈ ষ্টিকাৰটো মই এনেকৈ পুৰা ধুনীয়াকৈ মিডলত লগাই দিম মই লগাই তাৰপিছত ধুনীয়াকৈ এনেকৈ প্ৰথম ওপৰটো লগাম তাৰপিছত ধুনীয়াকৈ এনেকৈ টিপি দিলোঁ এতিয়া লেন্সটো এৰি দিলোঁ ধুনীয়াকৈ একেটা জেগাতে থাকিব আৰু এতিয়া মই ধুনীয়াকৈ এনেকৈ উল্টাই লৈ অকণমান তাৰপিছত মই ষ্টিকাৰটো এনেকৈ টানি দিম মই ধুনীয়াকৈ এৰিছে ষ্টিকাৰটো ধুনীয়াকৈ এৰি গৈছে এনেকৈ এৰি গ'ল তাৰপিছত লেন্সটো ধুনীয়াকৈ লাগি গ'ল এতিয়া মই ড্ৰাই পেপাৰ দি অলপ মই পোষ্ট কৰি দিব পাৰোঁ ড্ৰাই বা ৱেট যিকোনো এটা পেপাৰ মই অলপ পোষ্ট কৰি দিলোঁ বেছি জোৰে জোৰে নহয় এতিয়া মই এই ষ্টিকাৰটো মই ধুনীয়াকৈ আঁতৰাই দিব পাৰোঁ লাহে লাহে বাছ আঁতৰাই দিলোঁ আৰু এই লেন্সটো ধুনীয়াকৈ ইয়াত ছেটিংছ হৈ গ'ল অতি সুন্দৰকৈ ছেটিংছত বহি গ'লি এইটো হৈছে ফ্ৰণ্টৰটো আৰু এইটো হৈছে বেক লেন্সটো টেম্পাৰ্ড গ্লাছটো ধুনীয়াকৈ ছেটিংছ হৈ গ'ল হৈ গ'ল ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ আৰু যদি ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব If you like my video, please give me a big thumbs up and subscribe my channel. Bye.